Good evening everyone. Welcome to Only Competition. Ahi goisu ami chapter number 3, chapter number 4 or logot. Kihor? Chapter number 3 and chapter number 4 of miscellaneous rules. Again, joakali jene dhornor class asile, hene dhornore same simple foundation level or class aniso. Kintu azir ji kita question ami koribole goi asu hetu joakalitke olopman different hoba pare. Mane what do I mean? Rules simple foundational kintu he foundationer pare apunar examot kene dhornor question ahibo pare he question aji ami discuss korim. Thik ase? So without any further ado, যিসকল ষ্টুডেন্টে জয়েন কৰিছা প্লিজ এটা লাইক কৰি দিয়া সাবস্ক্রাইব কৰিবা যদি আপুনি নতুন ষ্টুডেন্ট হয় এন্ড ওয়েলকাম টু অনলি কম্পিটিশন ঠিক আছে লেটস স্টার্ট উইথ দ্য ফার্স্ট রুল চ্যাপ্টার নাম্বার 3 হৈছে আমাৰ অবজেক্ট নাও আপুনি ভাবিব স্যার অবজেক্ট তো কিমান সিম্পল যোৱা কালি আমি সাবজেক্ট কৈছো সাবজেক্টে যাৰ ওপৰত কাম কৰে হেতুৱে অবজেক্ট হয় একদম কারেক্ট হোৱাট ইজ এন অবজেক্ট প্ৰথমে আমি জানিব লাগিব অবজেক্ট ইজ someone upon whom the work is being done. Jar uporot kaam to hoy ase tak ami object buli thoilo. Now yate bahut studentor mazot ei problem to take je who keta use kora hoy whom keta use kora hoy aru ei bostu to bahut bar moi apunak bujaisu je who keta use kora hobo aru whom keta use kora hobo অকল অলপমান ৰিভাইজ কৰি ল আৰু তাৰ পিছত আমি আগবাঢ়ি যাম চ্যাপ্টাৰ টু স্টাৰ্ট কৰিম বিকজ অবজেক্ট যদি আপুনি বিচাৰিব খুজিছে তেন্তে ইউ হ্যাভ টু আন্ডাৰস্ট্যান্ড কি হু কোন হয় আৰু হুম কেটা ইউজ কৰা হয় ঠিক আছে নাও the topic is who versus whom কেটা আমি who দি question start কৰিম আৰু কেটা আমি whom দি question to start কৰিম let's say I taught you English English was taught to me by you. Okay. I taught you English. Ete apunar subject kontu. Again, joa kali ami pohisilo nohoy. Always it is not necessary je subject e apunar kaam koribo. Kintu who aru whom depend kore subject or uporot. I taught you English. Kone টিচিং or কাম টু কোনে কৈ আছে আই কৈ আছে আই আপোনাৰ সাবজেক্ট হয় আৰু আইৰ কাৰণে যদি আপুনি কোৱেশ্চন হুদিবলৈ যায় তেটা কি কোৱেশ্চন হুদিব লাগিব হু টট ইউ ইংলিশ সেকেন্ড সেন্টেন্স টু মই প্যাসিভ ভয়েসত লিখিছো অবজেক্ট টু ফার্স্ট পজিশনত লৈ আহিলো আৰু সাবজেক্ট টু একদম লাস্ট পজিশনত লৈ গৈছো না এটোৱে সেন্টেন্সত যদি মই কোৱেশ্চন হুদিব লাগিব যে ইংলিশ কোনে পঢ়াইছিলে তেটা আপোনাৰ কোৱেশ্চন টু কি হ'ব by whom did you learn English by like who taught you English by whom did you learn English apni verb to dekhi paise na verb to change koi diso Now, when I am saying the verb teacher, jeta moi teacher শব্দ to use koro বা teach শব্দ to use koro, in that particular case, moi নিজৰ ভিতৰত যিটো knowledge আছে আপোনাক দি আছো আৰু আপুনি হিহি আছে right so এটো হল টিচিং যে মই নিজৰ knowledge to আপোনাৰ লগত কি কৰি আছো share কৰি আছো আপুনি কি কৰি আছে আপুনি learn কৰি আছে so যেটা teach verb to আপোনাৰ use কৰা হয় তেটা work কোনে কৰি আছে তেটা work মই কৰি আছো মই আপোনাক
পঢ়াই আছো আৰু লাৰ্ন শব্দটো যেটা মই ইউজ কৰো তেতিয়া আপুনি শিকি আছে মইতো শিকা না মই শিকাই আছো আপুনি শিকি আছে সো শিকি আছে দ্যাট মিন্স ইউ আৰ লাৰ্নিং সো देयरफॉर এতে আপোনাৰ অবজেক্ট কোন হৈ গল অবজেক্ট মই হৈ গল লাৰ্ন যেটা শব্দটো ইউজ কৰিম তেতিয়া অবজেক্টটো কোন হৈ যাব তেতিয়া অবজেক্টটো মই হৈ যাম শিকি আপুনি আছে কাম কোনে কৰি আছে হেতুৰ ওপৰত ডিপেন্ড কৰে সো হু কেটা আপুনি পুট কৰিব যেটা আপুনি দেখি পায় কাম কোনে কৰি আছে যদি जितु मानुहे काम কৰি আছে তাৰ ওপৰত কোৱেশ্চন যদি আপুনি হুদিব লাগে তেতিয়া হু হুদিব আৰু কাৰ ওপৰত কাম হৈ আছে अगेन স্টেটমেন্টটো মই কৈ দিও I am learning English by Puneet sir I am learning English by Puneet sir কাম কি হৈ আছে লাৰ্নিং অৰ কাম হৈ আছে কোনে কামটো কৰি আছে মই কামটো কৰি আছো আৰু এই কামটো কাৰ ওপৰত হৈ আছে কামটো পুনীত ছাৰৰ ওপৰত হৈ আছে সো देयरफॉर পুনীত ছাৰৰ কাৰণে কোনটো আমি क्वेश्चन याते उठाई दिम पुनीत सৰৰ কাৰণে আমাৰ क्वेश्चनটো হ'ব whom good evening right now let's go to the chapter object যোৱা কালি যেটা আমি সাবজেক্ট কৰিছিলো তেটা মই কৈছিলো কোন দুটা क्वेश्चन আপুনি হুদিব লাগিব এটা সাবজেক্ট যদি আপুনি বিচাৰি ফুৰিব লাগে সেন্টেন্সত দুটা क्वेश्चन আপুনি হুদিব লাগে নিজক এটা হল who আৰু এটা হল what তাৰ পিছত আমি কি বুজিছিলো যোৱা কালি ক্লাছত আমি আকৌ এও বুজিছো sometimes there are no direct direct subject নহয় কেতিয়াবা প্লেস হোল্ডাৰ ইউজ কৰা হয় আৰু কেতিয়াবা সাবজেক্ট বেলেগ এটা হয় ফার্স্ট পজিশনত থাকা শব্দটো নহয় রাইট হেনে ধৰণে অবজেক্টৰ যদি আমি কথা পাতো সিম্পল অবজেক্টৰ রুল আপোনাৰ কি হ'ব সিম্পল অবজেক্টৰ রুল আপোনাৰ হয় যাৰ ওপৰত কামটো হৈ আছে এটা আপুনি এই মাত্ৰ মোক কৈ দিছে রাইট the object is the word or group of words that receives the action যাৰ ওপৰত কামটো হৈ আছে Therefore, you have to ask the question ki whom aru what. Subjectot ami ki question hudi asilo? Who aru what aru ete ami hudi asu whom aru what. For example, Ram writes a letter. Ram writes what? A letter. Hene dhorne jodi ami second sentence tu sao she loves him. Apunar favorite sentence. She loves him. She loves who hoba lage na whom hoba lage object কাম কোনে কৰি আছে she কৰি আছে কাক কৰি আছে him ok কৰি আছে so therefore she loves whom যেটা আমি what or question or answer পাই আছো বা whom or question or answer পাই আছো in that particular case আমি কি find out কৰো which one is the object ঠিক আছে now this is quite easy rule number 2 আমাক কৈ আছে there are two kinds of object দুই প্ৰকাৰৰ আপোনাৰ অবজেক্ট থাকে এটা হয় ডাইৰেক্ট অবজেক্ট আৰু এটা হয় ইনডাইৰেক্ট অবজেক্ট ইটস আ মিথ হিডেন থাকে কিতাবা ওকে ডাইৰেক্ট অবজেক্ট ভাৰ্সেস ইনডাইৰেক্ট অবজেক্ট সো ডাইৰেক্ট অবজেক্ট কি হয় ৰিসিভস দ্য অ্যাকশন ডাইৰেক্টলি what or answer to বা whom or answer directly I gave a book what did I give কি দিছো মই আপোনাক কিতাপ এখন দিছো সো অবজেক্ট কি হৈ গল অবজেক্ট আপোনাৰ কিতাপখন হৈ গল ডাইৰেক্ট অবজেক্ট হৈ গল যত আপুনি অবজেক্টটো ধৰিব পাৰিছে যাৰ ওপৰত কামটো হৈ গৈছে ইনডাইৰেক্ট অবজেক্ট কি হয় না এই কথাটো বহুত টিচাৰ্সে স্কিপ কৰি দিয়ে বা ইংলিশত এটো জেনাৰেলি পঢ়া নহয় বিকজ আমি কি আমাক কি লাগে স্পেশালি আমি জনে ADRE এর কাৰণে প্ৰিপেয়াৰ কৰি আছো বা SSC এর কাৰণে প্ৰিপেয়াৰ কৰিছো আমাক লাগে MCQ তাৰে ভিতৰত টেকনিক্যাল রুল ফাৰ মে যায় হেতৰ দৰকাৰ নাই আমি জাস্ট কোৱেশ্চন লাগে আনসাৰ দিব লাগে তাৰে ভিতৰত কোনটো রুল ইউজ কৰা হৈছে অকল মই এটো কোৱেশ্চনৰ আনসাৰটো ভুল দি দিলো কিয় ভুল দি দিছো হেতুৰ আনসাৰ যেটা আপুনি পাই যাব নহয় তেতিয়া আপুনি চাকৰিৰ আৰু এক স্টেপ কাহত আহি যাব সো হেতুৰে আনসাৰ আজি আমি এটো ক্লাছত দিম ইনডাইৰেক্ট অবজেক্ট কি হয় the person or thing for whom or to whom the action is done মানে যাৰ কাৰণে কামটো কৰা হয় বা যাক লাগি কামটো কৰা হয় ঠিক আছে I gave Rahul a book এতে অবজেক্ট কি যদি মই সেন্টেন্সত এই মাত্ৰ আমি পঢ়িছিলো I gave a book right অবজেক্ট কি আছিল I কি কাম কৰি আছে গিভিং দিয়া কাম কৰি আছে কি দি আছে ডাইৰেক্ট কি দি আছে ডাইৰেক্ট অবজেক্টটো আপোনাৰ কিতাপ দি আছে I gave Rahul a book now এতে দুটা বস্তু আমাৰ তাত আহি গল কিতাপখন আহি গল ৰাহুল আহি গল অবজেক্ট কাক ধৰিম ইতে আমি অবজেক্ট কাক ধৰিম আমি so therefore in this particular case আমাৰ তাত দুটা অবজেক্ট আহি গল এটা হল ডাইৰেক্ট অবজেক্ট আমি কি দি আছো
কিতাপখন দি আছো কিতাপ কি হৈ গল আপোনাৰ ডাইৰেক্ট অবজেক্ট আৰু হেনে ধৰণে ইনডাইৰেক্ট অবজেক্ট আপোনাৰ কি হৈ যাব ইনডাইৰেক্ট অবজেক্ট হৈ যাব কাক আমি কিতাপখন দি আছো ৰাহুলক so therefore Rahul becomes your indirect object আৰু direct object কি হৈ যাব book right ঠিক আছে we love thank you so much Anjuman okay rule number 3 এটা direct object কি হয় indirect object কি হয় আমি বুজি পালো next আমি বুজিব লাগিব position remember যেটা আমি adjective পঢ়িছিলো তেটা আমি adjectiveৰ position দৰকাৰ আছিল because that is how error spotting or question আপুনি correct কৰিব পাৰিব pronoun পঢ়িছিলো তেটা আমি এটো বস্তু বুজিছিলো যে pronounৰ position কি হয় adverb পঢ়াতে আমি এই বুজিছো যে adverbৰ position কি হয় হেনে ধৰণে এই মাত্ৰ আমি এটা নতুন secret discover কৰি দিলো যে ডাইৰেক্ট অবজেক্ট আৰু ইনডাইৰেক্ট অবজেক্ট নাও ইনডাইৰেক্ট অবজেক্টৰ পজিশন কি হ'ব হেতু আমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ যায় সাবজেক্ট প্ৰথম ইংলিশ সেন্টেন্স লিখিব লাগিলে প্ৰথম কি লাগে সাবজেক্ট লাগে তাৰ পিছত আমাক কি লাগে ভার্ব লাগে তাৰ পিছত আহি যাব আপোনাৰ ইনডাইৰেক্ট অবজেক্ট আৰু লাষ্টত আহিব ডাইৰেক্ট অবজেক্ট she taught me english বা পুনিত sir taught us english so us হৈ গল কি us হৈ গল আপোনাৰ ইনডাইৰেক্ট অবজেক্ট আৰু ডাইৰেক্ট অবজেক্ট কি পঢ়াই আছে English পঢ়াই আছে right আজি পুনিত sir ক্লাছত কি কৰালে আজি পুনিত sir ক্লাছত ইংলিশ পঢ়াইছে so পুনিত sir taught english simple subject আছে verb আছে object আছে কাক পঢ়াইছে ইংলিশ আমাক পঢ়াইছে ইংলিশ so আমাক তো আমি এড কৰিব লাগিব সেন্টেন্সত পুনিত sir taught us english so therefore verb আৰু ডাইৰেক্ট অবজেক্টৰ আগত আমি লিখিব লাগিব ইনডাইৰেক্ট অবজেক্ট ঠিক আছে so she taught me english me to কি হৈ যাব আপোনাৰ ইনডাইৰেক্ট অবজেক্ট মুভিং অন টু দ্য নেক্সট পাৰ্ট সাবজেক্ট ভাৰ্সেস অবজেক্ট এটো বস্তু আমি ডাইৰেক্ট চিনিয়ে পাও আই ডোন্ট থিংক সো এতে আমি বেছি টেস্ট কিবা কৰিব লাগে আই থিংক ইউ আন্ডাৰস্ট্যান্ড সাবজেক্ট আপোনাৰ ভাৰ্বৰ আগত আহিব আৰু জনে ৰিসিভ কৰি আছে অবজেক্ট আপোনাৰ কি হ'ব অবজেক্ট ভাৰ্বৰ পিছত আহিব এতে বেছি আমি টাইম ওয়েস্ট নকৰো yes this is what you need এই বস্তুটো আমাক লাগে pronounৰ ফর্ম চেঞ্জ হৈ যায় সাবজেক্ট ফর্মত আৰু অবজেক্ট ফর্মত যোৱা কালিও মই কৈছিলো আপোনাক সাবজেক্টৰ কাৰণে বেলেগ pronoun ইউজ কৰা হয় আৰু অবজেক্টৰ কাৰণে বেলেগ pronoun ইউজ কৰা হয় right so হেনে ধৰণে মই এই শীটটো আপোনাৰ কাৰণে লৈ আহিছো so that you can understand already আপুনি জানে just revisionৰ কাৰণে এই বস্তুটো নোটবুকত লিখি থব সাবজেক্টত আমি যাক আই বুলি ক অবজেক্টত হি কি হৈ যাব মি যোৱা কালি এক্টিভ প্যাসিভ ভয়েসৰ ট্ৰান্সফৰমেশনত দেখি পাইছিলো ন আই কাৰ ওপৰত চেঞ্জ হৈ গৈছিলে মিৰ ওপৰত চেঞ্জ হৈ গৈছিলে ভি কেনে ধৰণে চেঞ্জ হৈ যাব আসত পুনিত sir taught us english পুনিত sir taught we english নহয় কিয় us receive কৰি আছে taught শব্দটো ইউজ কৰিছো না টিচাৰ past tense taught হয় so therefore মই কামটো কৰি আছো যেটা আপুনি কামটো কৰি থাকিব মানে we are learning see learning ৰ লগত মই কি ইউজ কৰিছো আপোনাৰ নামটো ইউজ কৰিছো সাবজেক্টত we আহি গৈছে যেটা আপুনি অ্যাকশন ৰিসিভ কৰি আছে মানে মই যেটো অ্যাকশন কৰি আছো হেতু আপুনি লৈ আছে তেটা আমি কি ইউজ কৰিম তেটা আমি us use কৰিম আৰু আপুনি নিজে যেটা কামটো কৰি থাকিব in that particular case you will be using we here him হৈ যায় she her হৈ যায় এটো দে হয় দে দেৰ আপোনাৰ দেম হৈ যাব আৰু হুৰ কি হৈ যাব হুৰ আপোনাৰ হুম হৈ যাব এটো আমি অলৰেডি ডিসকাস কৰিছো ওকে rule number 6 rule number 7 again very easy position based identification objects comes after verb eto ami already jano verbs without object some verbs do not take object at all jo kali ma koisilu noy there are sometimes some cases jot amak objector dorkar nai jene thief was caught objector dorkar nai kone caught korise kone catch korise we already know obvious hoy hene dhorne he sleeps হি হইছে হি মাটিতে হইছে হি বিছনাতে হইছে হি ঘৰ ভিতৰত হইছে ঘৰ বাহিৰত হইছে কি কয় রুফৰ ওপৰত হইছে দৰকাৰ নাই আমাৰ দৰকাৰ কি হৈছে এটো সেন্টেন্সত ইনফৰমেশন ইম্পৰ্টেন্ট টু কি হি হইছে দুদিনৰ পিছত হইছে তিন দিনৰ পিছত হইছে দৰকাৰ নাই দৰকাৰ কি হি হইছে এনাফ অকল সাবজেক্ট আছে আৰু ভার্ব আছে অবজেক্ট নাথাকিলো দৰকাৰ নাই she laughed তেখেতে হাঁহিছে
এটা তেখেতৰ হাঁহিয়ে আমাৰ কাৰণে ইম্পৰ্টেন্ট কিহৰ ওপৰত হাঁহিছে কাৰ লগত হাঁহিছে কিয় হাঁহিছে দৰকাৰ নাই অকল your smile is enough আপোনালোকে কয় নহয় নিজৰ ক্ৰাছৰ কাৰণে সেম she laughed কিয় হাঁহিছে কাৰ কাৰণে হাঁহিছে কাৰ লগত হাঁহিছে দৰকাৰ নাই আমাক কি দৰকাৰ আছে সাবজেক্টটো আৰু ভাৰ্বটো কি কাম কৰি আছে সো অলৱেজ ৰিমেম্বৰ অঞ্জু মানে এটা চ্যাটত এই মাত্ৰ আমাক কৈছিলে যে there are few cases যত আমাৰ অবজেক্ট না থাকে now passive voice যেটা আপুনি দেখি পাব নহয় আৰু active voice চেঞ্জ কৰিব লাগিব so you have to understand the subject কি হয় and then you can transform it into subject okay common error using subject as an object eto to apuni ketao kori poa nai so therefore ami eto discuss kori lab nai confusing subject and object ha her loves he nohoy ki hobo lage correct sentence etor correct sentence ki hobo lage she loves him her is a object case pronoun she is a subject case pronoun he is a subject case pronoun aru him is the object case pronoun এই মাত্ৰ আমি পঢ়িছিলো subject আৰু objectৰ মাজত I don't think so আপুনি ভুল কৰিব পাৰে still আমি ডিসকাস কৰিলো she met I yesterday নহব see sentence to আমাৰ কি লেখা হৈছে she verb to কি হৈছে met dash মাৰি দিছো yesterday ফাইনাল আপোনাক আকো এবা বুজাই দিছো একদম ফাইনাল এৰ পিছত আকো মই কিটাও বেলেগ ক্লাছত ৰিভাইজন নকৰো বুজায়ও নিদিও ইতিয়াতে বুজিলা লাষ্ট আপোনাক বুজাই আছো অলৱেজ ৰিমেম্বৰ সাবজেক্টে কাম অবজেক্টৰ ওপৰত কৰিব প্ৰথমে আপুনি সেন্টেন্সত বিচাৰিব লাগিব অ্যাকশন ক্ৰিয়া কি ক্ৰিয়া হৈ আছে মিটিংৰ ক্ৰিয়া হৈ আছে এই মিটিংৰ ক্ৰিয়া ইনিশিয়েট সি ইটা মিটিং সাবা মিটিং হুদিলে দুইটাই মিটিং কৰিব যায় মই যদি লেটস সে নিশান্তৰ লগত মই কি কৈছিলো নলবাৰী গৈ আছো নিশান্ত লক কৰিম হয় নে নহয় এটা লক কৰা যেটো ভাৰ্ব হয় না ইট ইজ কাইন্ড অফ কনফিউজিং কিয় বিকজ মিটিংৰ কাৰণে আপুনিও আহিব লাগিব ময়ও যাম সো देयरफॉर দুইটা যেটা মিলিম তেটা হে লগ হম ইটা জনে নিশান্তে মোৰ লগত লক কৰিব নাহিলে সো देयरफॉर লগ হোৱা অ্যাকশনটো তো আধুৰা ৰাখি হৈ গল নহয় because নিশান্তে নাহিলে মোৰ লগত লক কৰিব সো লগৰ লগত অলপ মান নহয় কনফিউজন থাকে স্যাৰ মিটৰ লগত সাবজেক্ট কোনটো থাকিব অবজেক্ট কোনটো থাকিব লক কৰা প্ৰসেসটো জুনে ইনিশিয়েট কৰিছে হি আপোনাৰ সাবজেক্ট ইনিশিয়েট কৰা মানে ইটা লক কৰা আগতে মই আপোনালোকক কি কৈছিলো যি সকল ষ্টুডেন্ট নলবাৰীত আছে মই নলবাৰীত ৰাখ চাবলৈ গৈ আছো ইনিশিয়েশন কোনে কৰিলে ইনিশিয়েশন মই কৰিছো সো মই কি হৈ যাম সাবজেক্ট আপোনালোকেও নিজৰ ঘৰৰ পৰা ৰাখ চাবলৈ আহিব আৰু তাতে লক কৰিম আমি ৰাইট কিন্তু ইনিশিয়েশন জনে কৰিছে হেতু সাবজেক্ট হৈছে সো আই মেট দ্য ম্যান মানে ইনিশিয়েট কৰা নাই মই গৈছো তাৰ ঘৰলৈ লক কৰিবলৈ সো देयरफॉर মই কি হৈ যাম সাবজেক্ট এই বস্তুটো মনত ৰাখিবা right so she met dash yesterday এতে I হব নোৱাৰে মি হব because তেখেতে মোৰ লগত লক কৰিব আহিছে মই ঘৰতে বহি আছো বা মই ইনিশিয়েট কৰা নাই প্ৰসেসটো ঠিক আছে okay next আপোনাৰ কেস আহি গল questions let's start with the question আজি মই কৈছিলো অলপমান exam type questions আনিম আমি পুনীত sir subject নিশান্ত কিয় নাহি Good evening sir মোৰ দেৰিয়ে হল হিমাক্ষী yes অলপমান but ঠিক আছে নিশান লগ নিদিয়া okay read the sentence my uncle forced my friend and I to stay for the wedding ceremony where is the error বহুত simple question লগত আমি start কৰিছো এটা তো easy হৈ গল where is the error আচ্ছা জি সকল স্টুডেন্টে এইমাত্ৰ জয়েন কৰিছে প্লিজ ডু লাইক দ্য সেশন সাবস্ক্রাইব এটো আপুনি মনত ৰাখি লব সেশনৰ আহাৰ লগে লগে প্ৰথম কামটো হল আপুনি তো ৰেগুলাৰ স্টুডেন্টে মই দেখিয়ে পাও 30 40 টা স্টুডেন্ট সদায় আহে এটো ক্লাস কৰিবলৈ সো আপোনালোকে এবাৰ লাইক কৰি দিবা আহাৰ লগে লগে পাহি না যাবা ঠিক আছে yes where is the error My uncle forced I নহয় এতে কি হ'ব লাগিব me and my friend আচ্ছা পজিশন টু আমি অহাকালি আজি 2টা বজাত মই কৈছিলো নহয় যে প্ৰথমে সেকেন্ড পারসন লিখিব লাগিব তাৰ পিছত থার্ড পারসন আৰু তাৰ পিছত ফার্স্ট পারসন হে রুল টু কোৱা হয়
3-2-1 rule. কিন্তু এটো rule আপোনাৰ নিৰ্দিষ্ট নহয়. There are changes. বহুত গিটা চেঞ্জ হয় আৰু অহা কালি আমি যেটো chapter 5 chapter 6 মানে ফিনালে এই সিরিজটোৰ ফিনালে যেটো আমি কৰিবলৈ গৈ আছো তাতে আমি পঢ়িম কেনে ধৰণে আপোনাৰ সিকোয়েন্স চেঞ্জ হৈ যায়. Right? So therefore, এটেটো error আমাৰ বহুত easily correct. Option B, rule number 5 আৰু rule number 8. My friend and I নহয়, my friend and me হ'ব. ঠিকে আছে. Moving on to the next question. In the following question, spot the error. The principal gave the students and teachers important instruction for the annual function. Where is the error? Blunder hole 1 2 3. sobe jana hai sun already. 2 3 1 dummy. তেন্তে কাইলেৰ ক্লাসটো ক্যান্সেল কৰো. সব শুন জানা है. No error, no error. My answer to দেখুৱাই দিছিলো নেকি? Yes, there is no error here. The principal gave the students and teachers important instruction for annual function. The manager called both she and he to discuss the new project. এতে তো একদম দেখা দেখি আমি গম পাই আছো এরৰটো কি হ'ব. Quickly কৈ দিয়া তাৰ পিছত next question লৈ যাম. মই নাযাওঁ স্যাৰ. ক'ত নোযোৱা? Easy. She আৰু he হ'ব নোৱাৰে. কি হ'ব লাগিব? The manager called both her and him. কি হ'ব? Her and him. Both her and him. The teacher appreciated the boy for his honesty and giving the lost wallet to she. Where is the error? Again, very easy. Option D. The company has sent an offer letter to he and his colleague for the new positions. The company has sent an offer letter to him and his colleague. That is option C. Find a part of the given sentence that has error in it. If there is no error, choose no error. Rustam and myself saw the beautiful sunset from the terrace. নোৱাৰো মই স্যাৰ. আচ্ছা আপুনি ৰাশিদুল ষ্টাৰ্টিংৰ পৰা ক্লাসটো চোৱা নাই চাগে. এবাৰ ষ্টাৰ্টিংৰ পৰা ক্লাসটো চাওক. আই থিংক তেতিয়া আপুনি আনসাৰ কৰিব পাৰিব. ঠিক আছে. Rustam and myself নহব, Rustam and I হ'ব. Option B. Rustam and I because দুইটাই আপোনাৰ কি হয় সাবজেক্ট হয়. The judge awarded the first prize to both my sister and I at the competition. Where is the error? Quickly.
I কিয় লিখি আছে এটোৰ আনসাৰ নেকি to both my sister and I নহয় both my sister and me option C okay now এটো বস্তুৰ কথা বহুত টিচাৰ্সে আপোনাক নকয় আৰু exam point of view পাৰে ইমান বেছি ইম্পৰ্টেন্ট নহয় ইম্পৰ্টেন্ট আপোনাৰ সাবজেক্ট হয় ইম্পৰ্টেন্ট আপোনাৰ অবজেক্ট হয় ইম্পৰ্টেন্ট আপোনাৰ ভার্ব হয় কিন্তু কিছুমান ক্লাছত বা কিছুমান ইংলিশৰ যদি আপুনি ভিডিও ইউটিউবত চলাই চায় তাতে বহুত মানুহে প্ৰেডিকেট বুলি কয় সাবজেক্টৰ লগত অবজেক্টৰ ইউজ নকৰে হিহতে কয় সাবজেক্ট এন্ড প্ৰেডিকেট সো আমি যেহেতু গভৰ্নমেন্ট এক্সামৰ প্ৰিপেয়াৰ কৰি আছো আমিও জানিব লাগে predicate মানে কি হয় what do you mean by predicate subject and predicate so আজি মই আপোনাক শৰ্টতে বুজাবলৈ যাম বেছি সময় নল quickly আপুনি predicate টো বুজি পাব predicate is the part of the sentence এটা শব্দৰ কথা পাতা নাই part of the sentence that tells us what the subject does what is done to the subject or what the subject is ঠিক আছে so subject এ কি কৰিবলৈ গৈ আছে সাবজেক্টৰ ওপৰত কি কাম হৈছে বা সাবজেক্ট কি হয় that means সেন্টেন্সৰ সেকেন্ড পার্ট যত ইনফরমেশন খিনি দিয়া আছে অকল ভার্ব নহয় ইনফরমেশন খিনি দিয়া আছে তাক আমি প্ৰেডিকেট বুলি কওঁ সাবজেক্টক অটৰাই দি বাকিখিনি সেন্টেন্স আপোনাৰ কি হৈ যাব প্ৰেডিকেট হৈ যাব ঠিক আছে সো সেন্টেন্স ইকুয়াল টু সাবজেক্ট প্লাস প্ৰেডিকেট মানে সেন্টেন্সত যেটো কাম কৈছে জনে কাম কৈছে তাক অটৰাই দি বাকিখিনি পার্ট অফ দি সেন্টেন্স ইজ অলসো নোন এজ প্ৰেডিকেট এক্সাম্পল Ram eats rice every day so Ram আপোনাৰ subject to আমি বেলেকে থৈ দিছো আৰু বাকিখিনি ইনফরমেশন কি কৰি আছে ৰামে সদায় ভাত খাই আছে সদায় ভাত খোৱাক প্ৰেডিকেট বুলি কোৱা হ'ব ওকে subject versus predicate এটো আমি বুজিয়ে পালো moving on to the next part okay এটো পার্টত লাস্টত আহিম আমি ঠিক আছে অলপ জাস্ট এক্সাম্পল দিছো রুল নাম্বার 3 টু চাইলো প্ৰেডিকেটত কি বস্তু থাকে ঠিক আছে কম্পোনেন্টস অফ প্ৰেডিকেট প্ৰথমে আমি প্ৰেডিকেটত কি পাম ভার্ব পাই যাম অবজেক্ট টু থাকিব কমপ্লিমেন্ট ঠিক আছে অ্যাডভার্ব adverbial phrase preposition মানে adjective হৈ গল adverb হৈ গল preposition হৈ গল verb হৈ গল object হৈ গল সব বস্তু আপোনাৰ প্যাকেজ কৰি কোড দিয়া থাকিব সব প্যাকেজ কৰি দিয়া থাকিব আপোনাৰ predicate ঠিক আছে example he gave me a book yesterday in the library so gave আপোনাৰ কি হৈ গল gave আপোনাৰ verb হৈ গল me হৈ গল আপোনাৰ কি object a book আপোনাৰ কি direct object me আপোনাৰ indirect object ঠিক আছে yesterday কি হয় yesterday কি হ'ব লিখি আচ্ছা লেখা আছে yesterday আপোনাৰ adverb হৈ গল কামটো কোনটো সময়ত কোৱা হৈছিল prepositional phrase in the library right okay predicate versus object confusion object অকল হে noun বা pronoun যাৰ ওপৰত কাম হৈ আছে predicate গুটেখিনি ইনফরমেশন যেটো সাবজেক্টে আপোনাক দি আছে মানে সাবজেক্টক অটৰাই দি বাকি সেন্টেন্সৰ পার্ট খিনি আপোনাৰ predicate I hope that আপোনাৰ confusion নাই she ate an apple এটা অবজেক্ট অকল আপোনাৰ কি হ'ব an apple অকল apple তো আপোনাৰ অবজেক্ট ate to object নহয় so ate আৰু appleৰ লগত আমি যদি ৰাখি দিও তেন্তে হেটো আপোনাৰ কি হৈ যাব that is your predicate এটো বুজি পাইছে টাইপস অফ প্ৰেডিকেট ঠিক আছে সিম্পল প্ৰেডিকেট থাকে কমপ্লিট থাকে কম্পাউন্ড থাকে আৰু তাৰ পিছত আইডেন্টিফিকেশন পঢ়িম আমি সিম্পল হয় অনলি ভার্ব যদি আপোনাৰ থাকে এই মাত্ৰ আমি দেখি পাইছিলো নহয় she laughed he sleeps so এতে অকল ভার্ব টু আপোনাৰ প্ৰেডিকেটত আছে সাবজেক্ট আৰু প্ৰেডিকেট so in that particular case object to missing অকল verb to আছে so হেতুক আমি কি বুলি কওঁ simple predicate complete predicate মানে verb থাকিব যিমান modifiers আছে সব আছে object to আছে complement to আছে bird flies in the sky during winter so therefore গুটেখিনি information যেটা দিয়া থাকিব complete যেহেতু লেখা আছে compound হয় two or more verbs আমি দেখি পাইছো না auxiliary verb থাকে main verb থাকে so দুইটা বা দুইটাতকে বেছি আপোনাৰটা যদি verb থাকে with the same subject তেটা আমি কি বুলি কওঁ
তাক compound predicate. For example, he ran and jumped. দৌৰিও আছিলে আৰু জঁপিয়াও আছিলে. So therefore ran and jumped দুইটা আপোনাৰ verb হৈ গল, তাক আমি কি বুলি কম? Compound predicate. Okay, identification, I don't think so you need identification. Let's do the question. Identify which part of the sentence is complete predicate. The children are playing in the garden. কোনটো part আপোনাৰ complete predicate হ'ব? Quickly, eto ami last part. Next part ot bahut interesting ami kaam koribole goi asu. Chapter 5 aru chapter 6 jitu amar finale oha kali ami koim, that is going to be the most important and most funny chapter which we will do. So oha kali class to please miss nokoiba aru ajir class to apuni like korise na kora nai ba sai lom. Jiyokol student ase, please do like the session ita loike jodi apuni like kora nai, and subscribe to Only Competition. So the correct answer is are playing in the garden. Yes, fully stop to there. Are playing in the garden, option C. She wrote a letter. What is the complete predicate? At a complete predicate ki hobo? Both simple question. Ekdam honkale hekko. Ki hobo? She apunar hoi gol subject. Aru baki khini information apunar ki? Baki khini information apunar predicate. My brother quickly finished his homework before dinner. Identify the simple predicate. At a simple predicate ki hobo? Now this is a little bit confusing. Complete predicate huda hua nai, simple predicate hudise apunak. Yes, the correct answer is jitu apunar subject or pisot next prothom verb thake hetuke ami simple predicate buli koi diu. My brother quickly tar pisot ki ase? Finished ase. Acha quickly ki hoy? Adjective hoy, adverb hoy, aru prothome etor answer dia. Adjective hoy na adverb hoy? Quickly. আচ্ছা ইটা মোক কোৱা কেনে ধৰণৰ adverb হয়? কেনে ধৰণৰ adverb হয়? Adverb of frequency, adverb of manner, adverb of time, adverb of place. কেনে ধৰণৰ adverb হ'ব? It is adverb of what? কামটো কেনে ধৰণে কৰা হৈছে? Quickly কৰা হৈছে. It is adverb of manner. Okay, next question. Predicate কি হবো? ইয়াতে adverb of manner কোন কিটা কৈছে? বহিয়া বহিয়াকে পঢ়ি আছে যিসকল ষ্টুডেন্টে adverb of manner কৈছে নহয়, বহুত ধুনিয়া আপোনাৰ প্ৰিপাৰেচন বহুত ধুনিয়াকে চলি আছে. Okay, read the sentence, find the grammatical element, identify the predicate. Is he coming to the meeting? কি হ'ব predicate এতে? Is আৰু coming, option D. Yes, is আৰু coming. They eat and drink. What type of predicate? কেনে ধৰণৰ predicate এটা use কৰিছো আমি? যেটা দুইটা verb আপোনাৰ use কৰা হয়, কেনে ধৰণৰ predicate হয়? Which type of predicate are we talking about? We are talking about compound predicate. Option C. Find the part of sentence error. What is not part of the predicate in this sentence? The dog barked loudly. ইয়াৰে ভিতৰত কোনটো part predicate or part নহয়? কোনটো শব্দ আপোনাৰ predicate or part নহয়? Verb, object, subject নে adverb? Yes, the correct answer is option
See. The dog barked loudly at the stranger walking near the gate. Complete predicate ki hobo? Quickly. Yes. The correct answer is option D. Barked loudly at the stranger walking near the gate. Mane subject to authorai di baki khini apunar ki predicate. ঠিক আছে. So with this amar chapter 2 aru chapter 3 object ki hoy, subject ki hoy, predicate ki hoy. I hope notun kiba apuni hikibo paise. See, I don't know predicate apuni agote janisile ne jana nai. But I hope jodi apuni jana nasile, then today you learned something new in English. And that is my motive. Je apuni kiba eta notun English ot hikhok and exam ot eko dhornor enne dhornor bhul koi nahok. ঠিক আছে. I am telling you, jeta predicate start koisu, tete ma apuna koisu, je predicate buli ketao question apuna question paper ot nahe. But we have to understand, oha kali jeta office ot kono bai apuna kobo, ba oha kali apunar poali apuna khudibo, je school ot aji subject aru predicate pohaise, apuni ako grammar book khuli sabo na lage, je predicate to ami poha nai ketao predicate ki hoy. ठीक है. So with this we have learned something new and I hope exam to a information apunak help koribo. ठीक है. With that thought in mind, let's practice more. बहुत बेसी practice koribo lagibo. Exam बहुत gita kahot ahi ase. So therefore mock test লগাই থাকিব জেৰ কাৰণে মক টেষ্ট যেটো আছে হেটো আপোনাৰ লাইভ হবলৈ গৈ আছে লগতে এপিএসসি গ্ৰেড 4 ৰ মক টেষ্ট আপোনাৰ ক্ৰিসমাছৰ পিছত লাইভ কৰি দিম সো যি সকল ষ্টুডেন্ট এপিএসসি গ্ৰেড 4 ৰ কাৰণে প্ৰিপেয়াৰ কৰিছে হি হতে আমাৰ মক টেষ্টটো দিব পাৰিব ঠিক আছে থ্যাংক ইউ মেৰি ক্ৰিসমাছ হুনকালে মই আপোনাক দি দিছো মেৰি ক্ৰিসমাছ টু অল অফ ইউ এণ্ড আ হ্যাপি নিউ ইয়াৰ এণ্ড উই উইল বি মিটিং নেক্সট টাইম বাই এভৰিवन থ্যাংক ইউ হ্যাভ আ নাইস ইভিনিং